নমস্কাৰ, পুনৰবাৰ মোৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম। আজি আমি শিশু দিৱস খুব উলহ মালহেৰে পালন কৰোঁ আৰু এক বিশেষ কামো কৰোঁ। কি কাম কৰিলোনো চাওঁ আহকচোন বাৰু। জন্মদিন তেওঁ ভাৰতৰ কি আছিল? প্ৰধানমন্ত্ৰী। আৰু আজি আমাৰ শিশু দিৱসৰ দিনা আমাৰ মাজত উপস্থিত থকা আমাৰ হাপজান মণ্ডলৰ মণ্ডল সমন্বয়িকা CRCC শ্ৰীযুতা কৰবী কৃষ্ণা গগৈ বাইদেউ, লগতে বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি শ্ৰীযুত টুটু মল্লিকদেৱ আৰু বিদ্যালয়ৰ সহকাৰী শিক্ষক কলা গগৈ ছাৰ, অনামিকা হে, মৰমৰ ছাত্ৰ ছাত্ৰীসকল, প্ৰাক্তন ছাত্ৰ ছাত্ৰী এগৰাকীও আছে, সকলোকে শিশু দিৱসৰ শুভেচ্ছা জনাইছোঁ। আৰু আজি শুভ দিনটো আমাৰ কাৰণে এটা বৰ গৌৰৱৰ ক্ষণ। এটা আমি আমাৰ বিশেষকৈ আমাৰ বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতিদেৱে নিজে চিন্তা কৰি এটা সঁজুলি নিৰ্মাণ কৰি উলিয়াইছে। বাঁহ আৰু কাঠৰ সহায়ত চৰাইক মানে আমি অন্ন যোগান ধৰিম। মই বিদ্যালয়ৰ প্ৰধান খনদীপ বৰুৱা ছাৰলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল, লগতে বিদ্যালয়ৰ প্ৰধান আৰু সহকাৰী শিক্ষক, লগতে এক্স ষ্টুডেণ্ট আৰু বিদ্যালয়ৰ সভাপতি মহোদয় সকলোকে আন্তৰিক অভিনন্দন। আৰু আজি এই শুভ দিনটোত কৰিবৰ কাৰণে সুবিধাটো আমি পালোঁ, সেয়াও খুবেই গৌৰৱৰ কথা। আৰু শিশু দিৱসৰ দিনাখন মোৰ আপোনালোক সকলোলৈকে আন্তৰিক অভিনন্দন আছে। আৰু লগতে বিশেষকৈ টুটু মালিক দেৱলৈ অশেষ ধন্যবাদ যে তেওঁ ইমান সুন্দৰকৈ কৰি উলিয়াইছে তেওঁৰ চিন্তাৰে। আৰু ভাবিছোঁ ভৱিষ্যতলৈ আমালৈ খুব ভাল বাৰ্তা আনিব, কাৰণ চৰাই যেতিয়া কোনোবা এডোখৰ ঠাইত থাকেহি, কাৰণ চৰাই আমাৰ পৰম বন্ধু, হয়নে বাৰু? আৰু তেতিয়া আমাৰ এই যিখন সপোন দেখিছিলে আমাৰ বিদ্যালয়ৰ প্ৰধানেই হওক বা পৰিচালনা সমিতিৰে হওক বা শিক্ষক শিক্ষয়িত্ৰী সকলোৱে, যে স্কুলখন এখন ধুনীয়াকৈ বাগিচা লগতে চৰাই চিৰিকটিৰে ভৰপূৰ হৈ থকা এখন ধুনীয়া পাৰ্কৰ দৰে হৈ পৰক, হয়নে বাৰু? ধুনীয়া যি সপোন দেখিছিলে সেয়া যাতে বাস্তৱত ৰূপায়িত হওক, এই আমাৰ আশা। আৰু মই আমাৰ সভাপতি মহোদয়কো কি ধৰণেনো কৰে এবাৰ দেখাবলৈ অনুৰোধ কৰিছোঁ। ময়ো সহযোগ কৰিম লগতে। এয়া দেখিছেনে আপোনালোকে? চাওক, তললৈ নামি আহিছে এনেধৰণে। আৰু তেতিয়া কি হ'ব, আমি খাদ্যবিলাক যোগান এইকেইটা বস্তু ফুটা আছে, এইকেইটাত দুটা বস্তু দিব পাৰি। দি দিয়ক বাইদেউ, প্ৰথমবাৰৰ কাৰণে। আৰু ইয়াত চাউল আৰু ইয়াত দালি। অঁ আচ্ছা, আমাৰ এই ৰাস্তাকেইটা আছে নহয় ন? আৰু ইয়াত আমি আমি পানীটো মাজত দিব লাগিব, তাহাঁতি ইয়াত বহি পেলাই পানীটো খাব পাৰিব। পানীটো মাজত থাকিব, পানীটো মাজত থাকিব। কাপটো লৈ এইখিনি হৈছে পানী। ইয়াত কি আছে? চৰ্চাটো কেলে দিছে জানা নাই? ইয়াত ৰাস্তা নাই আকৌ, সেইকাৰণে এডোখৰ জেগাতে আছে। এই তলপিনে চবত চোৱা ফুটা আছে, ঠিক আছে? এইটো কেলে দিছোঁ ফুটাটো, ওপৰৰ পৰা বৰষুণ যেতিয়া আহিব সেইফালেদি পানীটো আমাৰ ওলাই গুচি যাব, ঠিক আছে? সেইটো কাৰণে ইয়াত দিছোঁ।
আৰু তোমালোকে কোনোদিন চৰাই নামাৰিবা চৰাইৰ লগত আমি সদায় বন্ধুত্ব কৰি থাকিব লাগিব ঠিক আছে বুজিলা নহয় আৰু ইয়াত আছে পানী পানী ইয়াত বহি পেলাই পানী খাব তাহাঁতি তেতিয়া ফুৰি পেলাই ইয়াত বহিব পাৰিব জিৰণি ল'ব পাৰিব ইয়াত ঠিক আছে এতিয়া পিছলৈ যোৱা তোমালোকে পিছলৈ যোৱা লাহেকৈ যোৱা চৰাই আহিলে ভাল ন ইমানখিনি যাব ভাল লাগিলে নে ঠিক আছে কেনেকুৱা লাগিলে খুব সুন্দৰ এটি পদক্ষেপ আৰু আমি আশা কৰিছো ইয়াত আৰম্ভণি কৰি দিছে কিন্তু তোমালোক সকলোৱে চলাব লাগিব এতিয়া চৰাই তুমি কৈ দিয়াচোন কি কৈছিলা পোক খাই হয়নে বাৰু চৰাই সিহঁতক খাই দিয়ে হয়নে বাৰু সেইকাৰণে এতিয়া আমি চৰাই ভালকে ৰাখিব লাগিব হয়নে বাৰু আৰু আমি চৰাই মাৰিব লাগিবনে নালাগে আৰু কোনোবাই যদি মাৰে তেতিয়া আমি কি কৰিব লাগিব ঘাঁহ দিব লাগিব আৰু এয়া খাদ্যৰ কাৰণে প্ৰস্তুত কৰা যি সঁজুলি আছে তোমালোকে চাবা আৰু ব্যৱহাৰ কৰি থাকিব লাগিব তেতিয়া ইয়ালৈ যেতিয়া সিহঁতে সুবিধা পাব লাহে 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 চৰাইবিলাক আমাৰ ঘৰলৈ নিজে নিজে আহিবলৈ আজি শিশু দিৱসৰ সৈতে সংগতি ৰাখি বানপানীৰ খেল লগতে নৃত্য আছিল আকস্মিক বক্তৃতাৰ প্ৰতিযোগিতা এনেধৰণে বহুকেইটা কাৰ্যসূচী তেওঁলোকে হাতত লৈছিলে আৰু ময়ো তাৰ অংশীদাৰ হৈ পৰিছিলোঁ আৰু মোৰ বাবে ই এক খুব ভাল লগা দিন আছিল কাৰণ আমি প্ৰত্যেকেই খুব সুন্দৰকৈ আজি দিনটো উদযাপন কৰিবলৈ সুবিধা লাভ কৰিলোঁ সেইবাবে তেওঁলোক সকলোলৈকে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ আপোনাৰ চাগে ইমানজনী কাৰণ আছে ঔটেঙা আৰু নখালে তেওঁলোকৰ সৈতে জড়িত হৈ পৰিছিলোঁ কাৰণ তেওঁলোকে মোকো তেওঁলোকৰ মাজত বিচাৰিছিলে মাই এঞ্জেলছ মাই লিটল চান্স all are happy and they all are enjoying along with me. Thank you so much. Lots of love. মজা বঢ়িয়া
বিদ্যালয়ত ফুলবোৰ ইমান ধুনীয়াকৈ ফুলি আছিল। মোৰো ফুলবোৰৰ ওচৰলৈ যাবলৈ মন গ'ল আৰু এপাক ঘূৰি দিবলৈ মন গ'ল আৰু ফুলবোৰ ওচৰৰ পৰা চাবলৈ মন গ'ল। তাৰে এটি ভিডিঅ' মই বনাই ৰাখিলোঁ। অনামিকা বাইদেৱে ভিডিঅ'বোৰ বনোৱাত যথেষ্ট সহায় কৰিলে, তেওঁলৈ মোৰ অশেষ ধন্যবাদ। আজি তেওঁৰ ভিডিঅ'বোৰ ধৰি ৰখাৰ বাবেই মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰাৰ সুবিধা লাভ কৰিলোঁ। আপোনালোক সকলোকেও অশেষ ধন্যবাদ যে মোৰ ভিডিঅ'টোত আপোনালোকে ইমান সময় দিয়াৰ বাবে। থেংক ইউ ছ' মাছ, লটছ অফ লাভ।